তাই এটা সুৰ হোৱাৰ কথা আছিল। কথা অবিদাস, পাঠ ৰাজকুমাৰ। ন মাহৰ সপোন এটি জি উঠে, যেন পুৱতিৰ সূৰুজে অপেক্ষাৰ আন্ধাৰ ভাঙে। আকাশে মাটিৰ আঙুলিত ধৰে, এদিন মাত এটা হ'ব, হাঁহি এটা হ'ব, হাঁহি এটা হ'ব, হাঁহি এটা হ'ব। মৰম হৈ বৰদৈতৰ পানী চৰে, উষা আৰু অনিৰুদ্ধৰ চহৰত লহপহকৈ কুঁহিপাতৰ সপোন এটা বাঢ়ে। কলতান শুনিছেনে? প্ৰভাতী পক্ষীৰ সমান্তৰালকৈ অবুজ সুৰ এটা বুকুত বাজে। আইতাৰ কোলাত কোন উমলে, আগ চোতালত কোনে মিচিকিয়াই জোনা কানে, কাৰ কান্দোনে যশোদাৰ তৎধৰ নিচিঙে। আকাশ মানে কি, ৰং মানে কি, চৰাই মানে কি? তাইৰ কৌতূহলী দুচকুত হাজাৰ প্ৰশ্নই অগা দেৱা কৰে। হাত জোকাৰি জোকাৰি কিবা এটা বুজাব খোজে, ফেকুৰি ফেকুৰি কিবা এটা ক'ব খোজে। আনে নুবুজিলেও নৈখনে বুজে, পানীৰ দেহত কিহৰ জোৱাৰ ভাটা উঠে নামে। থুনুক থানাক খোজেৰে নদীৰ আঙুলিত ধৰি মা মাকৈ কোনে মাতে। শিশু বেলিৰ ঠেঁ ভাঙি ভাঙি নৈখনে কত যে ৰ'দ বৰষুণ সহ্য কৰে। সময়ে আঁৰ কাপোৰ টানি উন্মুক্ত কৰে এখিলা এখিলাকৈ ভৱিষ্যতৰ পাত, য'ত লুকাই থাকে আমি নেদেখা, আমি নভবা নিয়তিৰ বহু নিষ্ঠুৰ খেলা। আমি সহ্য কৰিব পাৰোঁ বা নোৱাৰোঁ। আৰে নিয়তিৰ তাত কি গৰজ? বৰষুণত তিতিবলৈ, ৰ'দত শুকাবলৈ অৰণ্যৰ প্ৰত্যেকজোপা গছ বাধ্যক বধ কৰাটোৱেই নিয়ম। বিষাদৰ বাৰিষা আহে, অমানিশাৰ ঢল নামে, সংগোপনে শোৱাপাতিৰ সপোন এটা ভাঙে, উশাহ এটা মৰে। প্লাষ্টিকৰ পুতলাবোৰেই ভাল, নমৰে নপমে। দুদিনৰ মায়াত পণবন্দী কৰি কলিজাৰ দাপোনখন টুকুৰা টুকুৰকৈ নাভাঙে। তাই এটা মাত হোৱাৰ কথা আছিল, তাই এটা সুৰ হোৱাৰ কথা আছিল, তাই এটা খোজ হোৱাৰ কথা আছিল, তাই এটা গতি হোৱাৰ কথা আছিল। এটা সত্তা হোৱাৰ, এটা সপোন হোৱাৰ কথা আছিল, এটা হাঁহি হোৱাৰ, যিয়ে পোহৰাই থাকিলেহেঁতেন ভাগৰুৱা এখন আকাশ আৰু ক্লান্তিৰ এখন নদী। কি দুখত দুখী আছিল কুঁহিপাতৰ এটা সপোন, কি দুখত কাৰাৰুদ্ধ হৈছিল নিষ্পাপ সময়, কি দুখত চূৰ্ণ বিচূৰ্ণ হয় প্ৰাণ প্ৰতিমা, কি দুখত। মই যেন জাতিংগাৰ এটা অঘৰী চৰাই, বুকুত জ্বলি জ্বলি ছাই হোৱা যান্ত্ৰণা। অপমৃত্যু কেতিয়াও শিল্প হ'ব নোৱাৰে হ'ব মুক্তিৰ মাৰ্গ, না নোৱাৰে। আচল মুচিবলৈ এখন কুসুমী কোমল হাত, মজিয়া বগাবলৈ এখন কুসুমী কোমল ভৰি, কলকলাবলৈ এটা সুৰ, কান্দোনৰ এটা ভাষা, আৰু কাহানিও নাহে, আহিব নোৱাৰে। পিন্ধিবলৈ নাহে দেহত ৰামধেনুৰ পোচাক, চাবলৈ নাহে আৰু কোনোদিনে চিনাকি মুখৰ মানুহবোৰক। কিহেৰে সান্তনা দিওঁ এতিয়া সৰ্বশান্ত নদীখনক, যাৰ কোলাত কেৱল সৰাপাতৰ দুস্বপ্ন। নিচুকনিৰ সুৰবোৰ ক'ত লুকুৱাওঁ, কিহেৰে সৈমান কৰোঁ স্তব্ধ সময়ক, কিহেৰে। পাহৰিব পাৰিম বুলি আকাশখনে সলনি কৰে পিনক'ডৰ এটা অংক, য'ত বিষাদে ঘৰ সাজিছে
মন গ'লেই পাহৰিব পাৰি জানো নিজেই নিজক নিয়তিৰ আঙুলিত বন্ধা থাকে জীৱনৰ দোল সুখো নিজৰ দুখো নিজৰ আমি মাথো ৰ'দ বৰষুণ মানি লোৱা এখন নদী সময়ৰ ফন্দি সময়ৰ সন্ধি সময়ৰ ফন্দি সময়ৰ সন্ধি সময়ৰ ফন্দি সময়ৰ সন্ধি আকাশলৈ চাই ফুলবোৰ ফুলে গুটি হৈ মাটিলৈকে সৰে মাটিৰ বুকুত জহে পমে সকলো দুখৰ কায়া